খানাপাৰাৰ খেলপথাৰত বৃক্ষৰোপণৰ বৃহৎ অনুশীলন অসম চৰকাৰৰ। শনিবাৰৰে পৰা আৰম্ভ হোৱা অমৃত বৃক্ষৰোপণৰ কাৰ্যসূচীত অগ্ৰগতি সম্পৰ্কে বুজ ল'বলৈ হঠাৎ খানাপাৰাত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইয়াতে গুৱাহাটীৰ সাংবাদিকৰ সন্মুখত অমৃত বৃক্ষৰোপণ কাৰ্যসূচী সম্পৰ্কত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। বৃক্ষৰোপণেৰে ৰেকৰ্ড গঢ়িব চৰকাৰে, 9টাকৈ হ'ব বিশ্ব ৰেকৰ্ড। অহাকালিৰ পৰা অমৃত বৃক্ষ আন্দোলন আৰম্ভ হৈছে। অহা 17 তাৰিখলৈকে এই অমৃত বৃক্ষ আন্দোলন চলিব আৰু এই সময়ছোৱাত আমি 9টা বিশ্ব ৰেকৰ্ড গঢ়ি তোলাৰ বাবে প্ৰচেষ্টা চলাইছোঁ। যোৱাকালি 22 কিলোমিটাৰ জোৰা গছপুলিৰ আমি এটা লাইন নিৰ্মাণ কৰিছিলোঁ, য'ত নেকি 3,20,432 জোপা গছপুলি আমি 22 কিলোমিটাৰত ধুনীয়াকৈ সজাইছিলোঁ। বুধবাৰ আৰু বৃহস্পতিবাৰে ওদালগুৰিত ৰোপণ কৰা হ'ব 12 লাখ গছপুলি। 13 আৰু 14 ঘণ্টাৰ ভিতৰত আমি 12 লাখ গছপুলি ৰুব খুজিছোঁ ওদালগুৰিত, আৰু 24 ঘণ্টাৰ ভিতৰত ইমান গছপুলি একেলগে ৰোপণ কৰা এইটো এটা হাইয়েষ্ট ৰেকৰ্ড হ'ব। ডিব্ৰুগড়তো হ'ব আন এক ৰেকৰ্ড। 25 হেক্টৰ মাটিত 3,50,000 গছপুলি হ'ব ৰোপণ। তাৰপিছত আমি 15 তাৰিখে ডিব্ৰুগড়ত এটা আমি ৰেকৰ্ড কৰিম যে 3.5 লাখ গছপুলি 25 হেক্টৰ মাটিত এটা দলে ৰোপণ কৰিব, ইও এটা বিশ্ব ৰেকৰ্ড হ'ব। 16 তাৰিখে উল্লেখযোগ্য যে গোলকীয় উষ্ণতা বৃদ্ধি আৰু জলবায়ুৰ পৰিৱৰ্তনৰ নেতিবাচক প্ৰভাৱ হ্ৰাস কৰাৰ উদ্দেশ্যে অসম চৰকাৰে অমৃত বৃক্ষৰোপণ কাৰ্যসূচী হাতত লৈছে। এক বৃক্ষ 10 পুত্ৰ সম ভাৱধাৰাৰে কৰিব বিচৰা অমৃত বৃক্ষৰোপণ কাৰ্যসূচীৰে ভংগ কৰিব কেইবাটাও বিশ্ব অভিলেখ। ভিডিঅ' জাৰ্নেলিষ্ট জিতেনৰ সৈতে কংকন ডেকা, NB নিউজ। NB নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।